গুলাঘাটর ঐতিহ্যমণ্ডিত শ্রী শ্রী আঠখেলিয়া নামঘরর সংঘাতর উৰি পৰিব পাৰো কেতিয়া সংঘাতৰ অবসান ঘটাই একুশটিৰ পৰিৱেশ ঘূৰাই অনাৰ ক্ষেত্ৰত আশাবাদী ইতিহাস সচেতন মহল আজি নতুনকৈ গঠন হোৱা পৰিচালনা সমিতিয়ে নামঘৰৰ দায়িত্বভাৰ গ্ৰহণ কৰিবলৈ আহিছিল কিন্তু কৰ্ণধাৰ কমিটিয়ে বাধা প্ৰদান কৰাত একৈশ তাৰিখে উচ্চ ন্যায়ালয়ৰ ৰায়ৰ বাবে অপেক্ষা কৰিছে এতিয়া দুয়োখন কমিটিয়ে এই যে সংঘাত এই সংঘাত অব্যাহত আছে আৰু গোলাঘাটৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলিয়া নামঘৰৰ সংঘাতৰ উৰ পৰিবগৈ কেতিয়া এটা ডাঙৰ প্ৰশ্ন সচেতন ৰাইজৰ বাবে সংঘাতৰ অৱসান ঘটাই এটা সুস্থিৰ পৰিৱেশ উভতাই অনাৰ বাবে তেনে ক্ষেত্ৰত আশাবাদী হৈ আছে সচেতন মহল কিন্তু আজি নতুনকৈ গঠন হোৱা পৰিচালনা সমিতিখনে নামঘৰৰ দায়িত্বভাৰ গ্ৰহণ কৰিবলৈ গৈছিল কিন্তু কৰ্ণধাৰ কমিটিয়ে বাধা প্ৰদান কৰাত একৈশ তাৰিখৰ লৈকে উচ্চ ন্যায়ালয় অৰ্থাৎ ৰায়ৰ বাবে অপেক্ষা কৰিছে দুয়োখন সমিতিয়ে দিব লাগে দি থকা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ত আৰু তেখেতলোকে আজি যিভাগে দলবদ্ধভাৱে আহি সহায় দিওঁ বুলি আহি তেনেকৈ অফিচত বহি যেনেকৈ বৰ জোৰ অৱস্থি মানে দায়িত্ব ল'বলৈ আহিছিলে কিন্তু এইটো আচলতে বৰ শুভৰ লক্ষণ নহয় কিন্তু আকৌ নামঘৰত আমি তেনেকুৱা এটা কিবা অপ্ৰীতিকৰ পৰিস্থিতি কোনো কাৰণত আমি ভবা নাই কিন্তু আমি তেখেতলোকক জনোৱা হ'ল যে যিটো একৈশ তাৰিখে যিটো আমাৰ হাইকোৰ্টত যিটো মানে সময় দিছে যে একৈশ তাৰিখে এটা মানে সিদ্ধান্ত ৰায়দান দিব আমি সেই ৰায়দানটোলৈ তেখেতলোকক মানে অপেক্ষা কৰিবলৈ কৈছোঁ যে উচ্চ ন্যায়ালয়ৰ সমূহ তথ্য পাতি তেখেতলোকে নিছে আজি গোলাঘাট জিলা উপায়ুক্ত মহোদয়ে শপতনামা দাখিল কৰিবলৈ কৈছে তেখেতলোকে শপতনামা দাখিল কৰিছে কিন্তু তাৰ ভিত্তিত এটা ৰায় হ'ব বুলি আমি আশা কৰিছোঁ যাতে তেখেতলোকে কৈছে যে সেই ৰায়টো অন্ততঃ বাট চাওক কিন্তু তেখেতলোকে সেই ৰায়টোৰ পিছত কিবা এটা পৰিস্থিতি উদ্ভৱ হ'ব পাৰে বুলি তেখেতলোকে হুংকাৰ দিছে মানস ৰাষ্ট্ৰীয় উদ্যানত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড বিদেশৰ বজাৰত বিক্ৰীৰ পৰিকল্পনা কৰা হৈছে টেৰি অৰ্থাৎ দ্য এনাৰ্জি এণ্ড ৰিচোৰ্চ ইনষ্টিটিউটৰ এই এটা পৰিকল্পনা কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বায়ুমণ্ডলত বৃদ্ধি পাই থকাৰ বাবে সম্প্ৰতি বতৰ আৰু জলবায়ুৰ অস্বাভাৱিক পৰিৱৰ্তন ঘটিবলৈ ধৰিছে সেয়েহে ভাৰতৰ বিভিন্ন ৰাষ্ট্ৰীয় উদ্যানত মৰা গছপাত আদি উৎপাদনৰ পৰা নিৰ্গত হৈ থকা কাৰ্বন ডাই অক্সাইড বৈজ্ঞানিক প্ৰক্ৰিয়াৰে সংগ্ৰহ কৰি ইউৰোপ আমেৰিকাৰ দৰে দেশসমূহত থকা কাৰ্বনৰ বজাৰত টেৰিয়ে ইতিমধ্যে বিক্ৰী কৰিছে আৰু ইতিমধ্যে ভাৰতৰ পেৰিয়াৰ ৰিজাৰ্ভ দোধোৱা সুন্দৰবন আদি ব্যাঘ্ৰ প্ৰকল্পৰ এই প্ৰক্ৰিয়াও আৰম্ভ হৈ গৈছে সমান্তৰালকৈ মানস ৰাষ্ট্ৰীয় উদ্যানত প্ৰথমে বায়'মাছ এছেছমেণ্টছৰ জৰিয়তে ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভাগত নিহিত হৈ থকা কাৰ্বনৰ পৰিমাণ প্ৰথমে পৰীক্ষা কৰা হ'ব আৰু তাৰ পিছতে সেই কাৰ্বন সংগ্ৰহ কৰি বিদেশৰ বজাৰত বিক্ৰীৰ ব্যৱস্থা কৰিব বুলি জনাইছে টেৰিৰ বিষয়ববীয়াই উল্লেখযোগ্য যে মানসৰ পৰা আহৰণ কৰি বিক্ৰী কৰা বা কৰিব বিচৰা কাৰ্বন ডাই অক্সাইডৰ পৰা লাভ কৰিবলগীয়া অৰ্থৰ পৰিমাণ $12,00,000 অৰ্থাৎ প্ৰায় ₹10 কোটি হ'বগৈ বুলি ধাৰণা কৰা হৈছে ইতিমধ্যে টেৰি আৰু মানস কৰ্তৃপক্ষৰ মাজত চুক্তি সম্পন্ন হোৱাৰ পাছতে শনিবাৰৰ পৰা এই সন্দৰ্ভত মানসৰ বাঁহবাৰী অতিথিশালা তিনিদিনীয়াকৈ এটা প্ৰশিক্ষণ শিবিৰো অনুষ্ঠিত হয় আমি মানসত আমি বায়'মাছ এছেছমেণ্টটো কৰিম বিল' দ্য গ্ৰাউণ্ড এণ্ড এবভ দ্য গ্ৰাউণ্ড এছেছমেণ্ট কৰি কিমান কাৰ্বন আমাৰ ইয়াতে মানসত পাম আমি সেই হিচাপত ইণ্টাৰনেশ্যনেল মাৰ্কেটত ধৰক আপোনাৰ ইউৰোপ বা আমেৰিকাত ডাঙৰ ডাঙৰ কোম্পানীবোৰে কাৰ্বন ডাই অক্সাইড এৰি আছে তাৰ কম্পেনচেটৰী হিচাপে আমাৰ পৰা এই কাৰ্বন ক্ৰেডিটটো তেওঁলোকে কিনি ল'ব কিনি লৈ পেলাই প্ৰত্যেক টন অফ কাৰ্বনৰ কাৰণে তেওঁলোকে এটা ডলাৰৰ পে'মেণ্টটো দিব আৰু সেই ডলাৰৰ লাভটো কি হ'ব আমাৰ ডাইৰেক্ট এই ফাউণ্ডেশ্যনটো মানস আমাৰ নেশ্যনেল পাৰ্ক যোনখন আছে তাৰ ফাউণ্ডেশ্যনে সেই ডাইৰেক্ট পইচাটো পাই আমাৰ ফ্ৰিঞ্জ ভিলেজেছবোৰক দিব পাৰিব আমাৰ এইটো বাই 2023ৰ মিড মানৰ পৰা ক্ৰেডিটটো পাব লাগে আৰু সেইটো দি কি হ'ব প্ৰায় আপোনাৰ $12,00,000 আমি ধৰিছোঁ এজ এন এষ্টিমেট নাও একচুৱেল কৰাৰ পিছত কিজানি বাঢ়িও যাব পাৰে $12,000 মানে আপোনাৰ প্ৰায় ₹10 crore বছৰি এই নেশ্যনেল পাৰ্কে পাব আৰু ফ্ৰিঞ্জ ভিলেজৰবিলাকক দিব আৰু নিজৰো ডেভেলপমেণ্ট কৰিব পাৰিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তী উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তিয়ক আঞ্চলিকৰ বৰ্ণাঢ্য এক আয়োজন কাকজান কমাৰ খাটোৱালত তিয়ক আঞ্চলিক কমিটিয়ে বিভিন্ন কাৰ্যসূচীৰে দুদিনীয়াকৈ আয়োজন কৰিছে গুৰুজনাৰ জন্ম জয়ন্তী জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ ধ্বনিৰে বাহিৰ কৰোৱা হৈছে ভাগৱত শোভাযাত্ৰা লোকে লোকাৰণ্য হৈ পৰা এটা পৰিৱেশ বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচী আৰু এয়া হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তী উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তিয়ক আঞ্চলিকৰ এক বৰ্ণাঢ্য আয়োজন আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক তিয়কৰ দিগন্ত হাজৰিকাৰ
এয়া দৃশ্য হৈছে টিয়কৰ টিয়ক কাকজান কমাৰখাটুৱাৰ গাঁৱৰ ইতিমধ্যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ টিয়ক আঞ্চলিকে গুৰুজনাৰ জন্ম জয়ন্তী 576 সংখ্যক জন্ম জয়ন্তী উপলক্ষে এনেধৰণে তেওঁ গুৰুজনাৰ জন্ম জয়ন্তী উদযাপন কৰিছে। ইতিমধ্যে বৰ্ণাঢ্য শোভাযাত্ৰা বাহিৰ কৰিছে, আমি দৃশ্যাংশ দেখুৱাইছো। আচলতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিক আজি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ টিয়ক আঞ্চলিকে সশ্ৰদ্ধৰে সুঁৱৰিছে। মই গোটেই দৃশ্যাংশ দেখুৱাইছো। ভকত বৈষ্ণৱে ইতিমধ্যে জয় জগতগুৰু শ্ৰীমন্ত শংকৰ ধ্বনিৰে সমগ্ৰ অঞ্চলটো আচলতে আধ্যাত্মিক পৰিৱেশ বিৰাজমান হৈছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছো, যিহেতু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ টিয়ক আঞ্চলিকৰ জন্মোৎসৱ কাৰ্যসূচী আজি কি কি কাৰ্যসূচী থাকে? আজি প্ৰথমতে আছে আমাৰ শোভাযাত্ৰা আছে, শোভাযাত্ৰাৰ ভিতৰত আমাৰ মূল মিটিং আছে, তাৰপিছত গধূলি ৰাম বিজয় ভাওনা বেজি আছে। আজি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 576 যি এই দুৰা বিবাহ মহোৎসৱ পাৰো, সেইবাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সমূহ টিয়ক আঁচলি থকাৰ লগতে সমূহ গাঁৱৰ প্ৰাথমিকৰ লগতে ইয়াত বহুত ধৰণৰ বিভিন্ন ধৰণৰ আজি আমাৰ মাজত আহি গোটেই গাঁও মানুহে যোগ দিছেহি। আৰু আমাৰ আটাইতকৈ সৌভাগ্যৰ কথা আমাৰ গুৰুজনাই দিয়া যদিও আমাৰ ঐক্য আমাৰ সকলো জাতি জনজাতি জনগোষ্ঠী আজি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিটো নীতি আয়োগ আছে, সকলো জনজাতি গোষ্ঠীয়ে ইয়াত আজি অংশগ্ৰহণ কৰিছে। আজি আমি আমি সৌভাগ্যৱান যে আমাৰ মহাপুৰুষ গুৰুজনাই যি একতা দোলে জাতিটো নিৰ্মাণ কৰাৰ যি প্ৰয়াস কৰিছে, সেই প্ৰয়াস হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি কিছু পৰিমাণে সফল হৈছে, সেই কথা আজি পৰিপূৰ্ণ হৈছে। শ্ৰীমন্ত শংকৰদেৱ সংঘই আজি যিটো নীতি আয়োগ কৰে সকলো জাতি জনগোষ্ঠী অসমীয়া ৰাইজৰ একত্ৰিত কৰিবলৈ চেষ্টা কৰিছে। মহাপুৰুষ গুৰুজনাই সেই নীতি আয়োগ শ্ৰীমন্ত শংকৰদেৱ সংঘই অনুসৰণ কৰি আজি অগ্ৰসৰ হৈছে। ধন্যবাদ জনাইছো। মই গোটেই পৰিৱেশটো দেখুৱাইছো, হৰি নামৰ ধ্বনিৰে মুখৰিত হৈছে কুমাৰখাটোৱালৰ বাকৰি, বিভিন্নজন আহিছে, আহি ইতিমধ্যে তেখেতসকলে এই যি শোভাযাত্ৰা, এই শোভাযাত্ৰাত অংশ লোৱা পৰিলক্ষিত হৈছে। যিহেতু মই পূৰ্বতে উল্লেখ কৰিছো, গুৰুজনাৰ 576 সংখ্যক জন্ম জয়ন্তী আৰু সেই লৈ এই শোভাযাত্ৰা বাহিৰ কৰা পৰিলক্ষিত হৈছে। প্ৰকাণ্ড বাঘৰ সৈতে খোজ মিলালে মন্ত্ৰীয়ে, হয় আমি কৈছো মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ কথা, প্ৰাতঃ ভ্ৰমণ প্ৰকাণ্ড বাঘৰ সৈতে একেলগে খোজ মিলালে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। গুজৰাটৰ চৰ্দাৰ পাটেল জুলজিকেল পাৰ্কত বাঘৰ সৈতে খোজত খোজ মিলাই আমোদ ললে এই ধৰণে মন্ত্ৰীগৰাকীয়ে। চাওক এই ভিডিঅ'টো কি ধৰণে গ্লাছৰ সিপাৰে এটা প্ৰকাণ্ড বাঘ আৰু সেই বাঘৰ সৈতে খোজত খোজ মিলাই আমোদ ললে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। তেওঁ ভিডিঅ'টো নিজে আপলোড কৰিছে তেওঁৰ পেজত আৰু গুজৰাটৰ দৃশ্য, গুজৰাটৰ এখন জুলজিকেল পাৰ্ক, ইয়াত তাত চৰ্দাৰ পেটেল জুলজিকেল পাৰ্কত পুৱাৰ ভাগত মন্ত্ৰীগৰাকীয়ে খোজকাঢ়িবলৈ গৈ বাঘৰ সৈতে একেলগে খোজ মিলোৱা দেখা গ'ল। আৰু এই দৃশ্য দেখাৰ পিছত বিভিন্নজনে বিভিন্ন ধৰণে কমেণ্ট কৰিছে আৰু বহুখিনি মন্ত্ৰীগৰাকীৰ বহুজনে আচলতে মন্ত্ৰীগৰাকীৰ পেজত এই ভিডিঅ'টো চাইছে, মন্ত্ৰীগৰাকীয়ে কিছু আমোদ লৈছে নিজেও বাঘৰ সৈতে খোজ মিলা। আৰু প্ৰকাণ্ড বাঘ, আপুনি বাঘৰ যি যি খোজ কাটল তাৰ পৰা অনুমান কৰিব পাৰিছে, প্ৰকাণ্ড এটা বাঘ আৰু প্ৰকাণ্ড বাঘৰ লগত একেলগে অসমৰ মন্ত্ৰীগৰাকীয়ে এই ধৰণে খোজত খোজ মিলাই কিছু আমোদ কৰা পৰিলক্ষিত হৈছে। দৃশ্যটো অৱশ্যে গুৱাহাটীৰ বা অসমৰ নহয়, দৃশ্যটো গুজৰাটৰ চৰ্দাৰ পেটেল জুলজিকেল পাৰ্কৰ। তাত বাঘৰ সৈতে খোজত খোজ মিলাই এই ধৰণে আমোদ ললে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। পৰৱৰ্তী খবৰ, বাৰিষা অথবা খৰালি নহয়, বছৰৰ সকলো সময়তে বানত প্লাবিত হৈ থাকে মহানগৰীৰ এটা বিশেষ অঞ্চল। ৰাজধানী দিছপুৰ সমষ্টিৰ এটা পথ কৃত্ৰিম বানেৰে পৰিপূৰ্ণ হৈ থকা দুৰ্ভোগ ভুগি আহিছে বছৰ পিছত বছৰ ধৰি স্থানীয় ৰাইজে। পানীৰ বাবে ব্যাহত হৈ পৰিছে বিষ্ণুজ্যোতি পথৰ আৱাসীসকলৰ জীৱন যাত্ৰা। তেওঁলোকে এই ধৰণে নলা নৰ্দমাৰ পানীৰ মাজত তেওঁলোকে খোজকাঢ়িবলগীয়া হয়। মুঠৰ ওপৰত এই পানী বাৰমাহে থাকে, তাত কোনো খৰালি বা বাৰিষা বুলি কথা নাথাকে, বাৰিষা অথবা খৰালি বুলি নহয়, বছৰৰ সকলোখিনি সময়তে এই কোলা পানী ঘোলা পানীৰ মাজত এই ৰাজধানী দিছপুৰৰ দিছপুৰ সমষ্টিৰ এটা পথত কৃত্ৰিম বানৰ মাজতে
জীবন যাত্রা অব্যাহত রাখিছে দৈনিক জীবন যাপন করেছে স্থানীয় অঞ্চলবাসী যথেষ্ট দুর্ভোগের মাজত আছে বিষ্ণুজ্যোতি পথর এই সকল আবাসী প্রতিবেদন আগবঢ়াম আমার সাংবাদিক উৎপল হালুই কি বারিষা কি খরালি সকলো সময়তে পানীত বুড়ি থাকে এটা অঞ্চল এয়া হৈছে মহানগরী দিশপুর সমষ্টির বিষ্ণুজ্যোতি পথর দৃশ্য আর রাতিপুয়ার পৰা 24 ঘণ্টা সময় এনেদরে পানীত বুড়ি থাকে রোদ দিলেও এই অবস্থা বারিষা খরালি এনেদরে ভরি পড়ে আর এই পথের এটা আজা করবলে তেখেতসকলে সংকোচ করা হয়েছে বা ইয়ারে পরিচয় দিবলে সংকোচ করা হয়েছে কারণ এই পথ চারে এটা কোনো ধরনের লোক আজা করব নয় বিশেষকৈ চিকিৎসা সেবায় হোক বা রাতিপুয়ার ভাগত স্কুলত যাওয়া ছাত্রছাত্রী সকলে হোক এক জমর যাতনা ভুগি আছে আর ইয়ারে যে সকল স্থানীয় লোক আছে তেখেতসকলের পৰা জানিবলে চেষ্টা করিম কি ধরনের আপনার অভাব অভিযোগ আছে বা কেউ এনে ধরনের পরিবেশ চক আমি ডেকা লড়া এই রাস্তাটোর কারণে লাগি লাগি আমি আমার দাড়ি চুলিয়ে পকি গেছে আমি দেশের কথা নিজের ঘরের চিন্তার কথা বাদেই দিছো আমার মানে এতিয়া আমি ইমোশনেলি মানে ফ্রাস্ট্রেট হয়ে গেছো এই রাস্তাটোত পানি দেখি মেলায় আমার দেউতা সিনিয়র সিটিজেন হোক এই রাস্তাটো ইমান পুরোনা রাস্তা হয় গোটে দিশপুরের পুরোনা মানুষখিনি আপনার এই রাস্তাত থাকে যিমান সিনিয়র সিটিজেন আছে আপনার ছমাহ এক বছর রাস্তাটোত ওলাব নোৱাৰে কারণ ওলালেই বেমার হব এই পানি গেলা পানি খসি খসি ওলাব লাগে আপনি বিশ্বাস নকৰিব এই রাস্তাটোত এটা গু পঙি থাকে সো এটা গুৱাহাটী বাদ দি এটা গুৱাহাটী হয়ে গেছে এই রাস্তা আমি জিএমসিক ইমানেই আবেদন করেছো নিবেদন করেছো এটা মানে ভরিত পড়ব বাকি আর আমি জিএমসির যোনজন ইয়ার এক্সিকিউটিভ ইঞ্জিনিয়ার হিরণ্য বর্মন তেওঁক আমি যোৱা দুই তিনি বছৰৰ ফোনত যোগাযোগ করে আছো যে আপনার কিবা এটা করক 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 এটা কি হয় এই বোলে এই পূজা হল এই দিওয়ালি হল এই মিনিষ্টার হয়েছে এই খানাপাড়াত কিবা এটা হয়েছে মানে সেইবিল করতে করতে তারমানে লেবার এফালে পঠাবই মানে আপনার রিসোর্স না থাকে হয় যে এই রব দাদা এই কিবা এটা খানাপাড়াত পাতিছে এই কিবা এটা এমএলএ হোস্টেলত কিবা এটা পাতিছে এই দিশপুরত কিবা এটা হয়েছে মানে সেইবিল করতে করতে আপনার এই রাস্তা আপনার মানে সাবলে কারো সময় নাই এটা যোনজন নতুন কমিশনার দহল আহিছে দুটামান আমি টুইট করলো যে এই রাস্তাটা আপনাদের প্রায়োরিটি দিয়ে আপনাদের নাচাই কেলা আপনি ইমান ধুনিয়া ধুনিয়া ফটো দি থাকে আজি বোলে এই কাম করলো আজি বোলে সেই কাম করলো সোশ্যাল মিডিয়া দি থাকে আমি যেটা ফটো দি পেলায় অল্প টানকে কলো আমাক ব্লক করে দিলে তারমানে কি যদি কমিশনারে কমপ্লেইন শুনব নিবিচারে দেখিব নিবিচারে আপনার তলর মানুষখিনি কি আশা করব আপনি তলর ইঞ্জিনিয়ারের একু একাউন্টেবিলিটি নাই সুপারভাইজারের একু একাউন্টেবিলিটি নাই কোনে কি করে আছে একু নাজানে ইয়াত পানি হলে আহি পানি মটর দুটা মটর লগাই দিয়ে হিসি থাকে কিন্তু পানি হে আগর পানি হে পানি এইটো রাস্তাতে ঘুরি থাকে ইফালে হিসে আক পানিটা ব্যাক আহে এফালে হিসে এফালে পানিটা ঘুরি থাকে এই তেনেকে গৈ গোটে পয়সা আপনার ওয়েস্ট করে আছে পানি তেনেকে আপনার এতিয়া আপনার এই পানিটো এতিয়া আগতেতো বৰষুণ দিলে পানি হৈছিল আৰু ইয়া হৈছে গুৱাহাটীৰ এটা পথ জলাকলা খাই আছে এই সকল বাসিন্দাই সময় এখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ